গুৱাহাটী ৰেলৱে ষ্টেচনত পুৱাতেই উদ্ধাৰ হ'ল 66 বেগ চুপাৰি। কামৰূপ এক্সপ্ৰেছ আৰু ৰাজধানী এক্সপ্ৰেছৰ জৰিয়তে কানপুৰ হাওৰালৈ সৰবৰাহৰ চেষ্টা চলিছিল চুপাৰিখিনি। মুখ্যমন্ত্ৰীৰ নিৰ্দেশনাকো অংগুষ্ট চুপাৰি মাফিয়া। আৰক্ষীৰ চকুৰ সন্মুখেদি সৰবৰাহ পাৰ্মিট চুপাৰি। কঠোর নির্দেশনা কেরেপ্ত করে সুপারি মাফিয়ায়। গুৱাহাটী ৰেলৱে ষ্টেচনত আৰক্ষীৰ চকুত ধূলি দি একাংশ সুপারি সিন্ডিকেট ট্রাস চলোৱা সুপারি মাফিয়ায় চলাইছে এই সমূহ সুপারিৰ সরবরাহ। গুৱাহাটী ৰেল ষ্টেচনত ৰেলৱে আৰক্ষীয়ে জব্দ করে বৃহৎ পৰিমাণৰ সুপারি। ৰেল আৰক্ষীৰ জব্দ 66 বেগ সুপারি। ৰাজধানী এক্সপ্ৰেছ কামৰূপ এক্সপ্ৰেছত জব্দ কোটি টকীয়া চুপাৰি। চুপাৰি মাফিয়াই কৌশলপূৰ্ণভাৱে সৰবৰাহ কৰিছে চুপাৰি। যাত্ৰীবাহী ৰেলযোগে চুপাৰি মাফিয়া সৰবৰাহ কৰিছে চুপাৰি। ডিমাপুৰ মণিপুৰ হৈ ম্যানমাৰৰ পৰা অসমৰ মাজেৰে সৰবৰাহ হয় এই চুপাৰি। ৰেলৱে ষ্টেচনত জব্দ চুপাৰি পাৰ্মিট চুপাৰি সন্দেহ বুলি আৰক্ষীৰ। গুৱাহাটী ৰেলৱে আৰক্ষীয়ে জব্দ কৰা বৃহৎ পৰিমাণৰ এই চুপাৰি আৰু এই চুপাৰিসমূহ প্ৰকৃততে কাৰ? শনিবাৰে পুৱাই জি আৰ পিৰ অভিযানত জব্দ হৈছিল এই বৃহৎ পৰিমাণৰ চুপাৰিখিনি। অৱশ্যে বৰ্তমানো চুপাৰিখিনি গৰাকীৰ নাম ৰাজহুৱা কৰা নাই আৰক্ষীয়ে। উল্লেখযোগ্য যে যিমানেই কঠোৰ হৈছে আৰক্ষী, সিমানেই যে নতুন কৌশলেৰে চুপাৰি সৰবৰাহ কৰিছে চুপাৰি মাফিয়াই। ৰাজ্যৰ ভিন্ন প্ৰান্তত চুপাৰি মাফিয়াৰ ব্যাপক তৎপৰতা। স্মাৰ্ট আৰক্ষী কঠোৰ হোৱাৰ পিছতো থমকি ৰোৱা নাই চুপাৰি মাফিয়া। ৰাজ্যত বন্ধ হ'বনে চুপাৰি মাফিয়াৰ তৎপৰতা, নে আৰক্ষীৰ নাকৰ তলেৰে একাংশ বিষয়া আশীৰ্বাদত চলিব চুপাৰি সৰবৰাহৰ কাৰ্য, নে ৰাজ্যত এনেকৈ অব্যাহত ৰ'ব চুপাৰি মাফিয়াৰ তাণ্ডৱ? ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাত মাহাতুৰ সৈতে পংকজ মেধি, ৰিপোৰ্ট, দ্য নিউজ প্লাছ।